ওম শান্তি। আজি এটা বাক্য প্ৰতিবাৰে কওক, সেইটো হৈছে যে মই কাৰো সংস্কাৰৰ দ্বাৰা প্ৰভাৱিত নহওঁ। মই কাৰো সংস্কাৰ, কাৰো স্বভাৱ, কাৰো কৰ্মৰ দ্বাৰা মই প্ৰভাৱিত নহওঁ। মই মোৰ ঈশ্বৰীয় সংস্কাৰ, মোৰ ভাল সংস্কাৰৰ দ্বাৰা সকলোকে প্ৰভাৱিত কৰোঁ। তাৰ কথাটো হৈছে যে দৈনন্দিন জীৱনত আমি কি হওঁ, আমি যদি চেক কৰোঁ দিনটো, আমি বেছিখিনি সময় কাৰোবাৰ দ্বাৰা ইনফ্লুৱেঞ্চ হওঁ, নহয় জানো, এফেক্টেড হওঁ। আজিকালি এইবিলাক শব্দ খুব ব্যৱহাৰ কৰে যে এফেক্টেড হৈছে, ইনফ্লুৱেঞ্চড হৈছে, বা কাৰোবাৰ কথাই আমাক গ্ৰাস কৰি পেলাই বহু সময়ৰ বাবে আমি সেই কথাটোৰ পৰা আঁতৰি আহিব নোৱাৰোঁ, নহয় জানো। সৰু সৰু কথাই কেতিয়াবা বৰ ডাঙৰ ডাঙৰ ৰূপ লৈ যায়। কথাৰ চাইজ আছিল সৰু, কিন্তু সি গৈ পেলাই বৰ বিশাল এখন পাহাৰৰ দৰে হৈ যায়। আৰু কেতিয়াবা ই কি হয়, আমাৰ মন মগজুত হাবি হৈ যায়, নহয় জানো। বহু চেষ্টা কৰোঁ কিন্তু আমি সেই হাবিৰ পৰা মুক্ত হ'ব নোৱাৰোঁ। সেইবাবে এই এফাৰ্মেশ্যনটো ৰাতিপুৱা কবই ক'ব, বিশেষকৈ যিসকলে চাকৰি কৰে, ব্যৱসায় বাণিজ্যৰ সূত্ৰে যিসকল বাহিৰলৈ যায়, যিসকলে খুব ফ্ৰিকুৱেণ্টলি বহু মানুহক লগ কৰি থাকিব লাগে বা বহু ব্যক্তিৰ লগত একেলগে কাম কৰিব লাগে, সেইসকলে এই এফাৰ্মেশ্যনটো নোকোৱাকৈ পৰাপক্ষত নোলাব, পৰাপক্ষত লিখিব যে মই কাৰো সংস্কাৰ, কাৰো স্বভাৱ, কাৰো ব্যৱহাৰ, কাৰো শব্দ, কাৰো কথাৰ দ্বাৰা প্ৰভাৱিত নহওঁ। মই শক্তিশালী, মই পাৱাৰফুল বিইং, মই শক্তিশালী, মই শক্তিশালী। মোৰ প্ৰতিটো সংস্কাৰ ঈশ্বৰমুখী, মই প্ৰতিজনৰ প্ৰতি কল্যাণকাৰী, মোৰ মন বুদ্ধিত সকলোৰে প্ৰতি সদা আশীৰ্বাদ, সদা কল্যাণ, আৰু সদায় মোৰ হৃদয়ত সকলোৰে বাবে কেৱল প্ৰেম আছে। মই আজিৰ দিনটোত মোৰ এই ঈশ্বৰীয় গুণ, এই ঈশ্বৰীয় শক্তিৰ দ্বাৰা সকলোকে মোৰ হৃদয়ত থকা প্ৰেমৰ অনুভূতি কৰোঁ। আজিৰ দিনটো মোৰ বাবে শ্ৰেষ্ঠ হ'ব, আৰু মই কাৰো কোনো পৰিস্থিতি, কথা, বতৰা একোৰে দ্বাৰা মই প্ৰভাৱিত নহওঁ। মই শক্তিশালী, আজি মই সকলোকে প্ৰভাৱিত কৰিম, আৰু আজিৰ দিনটো মই শ্ৰেষ্ঠতাৰে সম্পন্ন কৰিম। এনেকৈ যদি এফাৰ্মেশ্যন কৈ বা লিখি যোৱা যায়, 21 দিন কৰাৰ পিছত কোনো পৰিস্থিতি, পৰিৱেশ বা কোনো কথা বতৰাই আপোনাক প্ৰভাৱিত কৰিব নোৱাৰিব, আৰু আপোনাৰ মন মগজুৱে অধিক কাম, বেছি কাম খুব সুন্দৰভাৱে, তীব্ৰতাৰে কৰিবলৈ সক্ষম হ'ব। ওম শান্তি।